মই সমীরণ বৰঠাকুৰে স্বাগতম জনাইছো ৰাজ্যৰ বান পৰিস্থিতি যথেষ্ট অপৰিৱৰ্তিত তথা অবনমিত হৈছে এই সময়ছোৱাত বিভিন্ন ঘটনা পৰিঘটনাৰ সন্মুখীন হৈছে ভুক্তভোগী আমি জনাব বিচাৰিছো এই মুহূৰ্তত শিলচৰৰ খবৰ শিলচৰত যথেষ্ট বেয়া পৰিস্থিতিৰ সূচনা ঘটিছে এই মুহূৰ্তত আপোনালোকে দেখিবলৈ পাইছে কেইটামান দৃশ্য আৰু সৰসাত কেইটামান দৃশ্য এই মুহূৰ্তত আমি দেখুৱাইছো দোকান উঠি গৈছে আৰু এনে ধৰণেই এতিয়া ইখনৰ পিছত সিখন দোকান উঠি গৈছে ইয়া মন কৰক দৃশ্যাংশ শিলচৰৰ আমি কেইটামান দৃশ্য এই মুহূৰ্তত ইশান নিউজৰ দৰ্শকসকলৰ জ্ঞাতাৰ্থে লৈ আহিবলৈ যত্ন কৰিছোঁ দোকান উঠি গৈছে ইয়াৰ দোকান উঠি গৈছে এবুকু পৰ্যন্ত পানী তাৰ মাজত হাহাকাৰ এতিয়া বৰ্ণাঢ্যৰ আৰু আন এখন আন এটা দৃশ্য দেখুৱাইছো এয়া হৈছে কেঞ্চাৰ হস্পিটেলৰ পৰা ৰোগীক আত্মীয় লৈ গৈছে এয়া ভূৰত উঠুৱাই নিছে আমি সেই দৃশ্যাংশটো সম্পূৰ্ণভাৱে দেখুৱাবলৈ যত্ন কৰিম ভূৰত লৈ গৈছে এয়া আৰু আনফালে আন এটা দৃশ্য এয়া হৈছে নৱজাতকক গৃহত প্ৰৱেশ কৰাইছে পানীৰ মাজতে এইসমূহ হৈছে শিলচৰৰ দৃশ্য আৰু এই দৃশ্যাংশটো মন কৰক এয়া হৈছে এগৰাকী কেঞ্চাৰ হস্পিটেলৰ ৰোগী ৰোগীক চিকিৎসালয়ৰ পৰা ৰিলিজ দিয়া হৈছে আৰু ৰিলিজ দিয়াৰ পিছত আত্মীয় ঘৰলৈ ভূৰত আনিব লগা হৈছে এয়া হৈছে শিলচৰৰ কেইখনমান চৰ্চিত ফটো বা চৰ্চিত দৃশ্য আৰু নৱজাতককো পানীৰ মাজতেই পানীৰ মাজেৰেই গৃহত প্ৰৱেশ কৰাইছে আৰু এনেধৰণৰ ছবিসমূহ আচলতে বৰ্তমান দেখিবলৈ পোৱা গৈছে আৰু বানে বিধ্বস্ত কৰিছে জনজীৱন আৰু দোকান উটুৱাই নিছে আমি দোকান উটুৱাই নিয়া দৃশ্যাংশটো দেখুৱাম এই মুহূৰ্তত কি এক পৰিৱেশৰ সূচনা হৈছে উঠি গৈছে দোকান ঘৰ দুৱাৰ এয়া দৃশ্যাংশ দেখিছে এয়া হৈছে শিলচৰৰ দৃশ্যাংশ ৰাজ্যৰ বান পৰিস্থিতি যথেষ্ট অৱনমিত হৈছে জটিল হৈ পৰিছে বিভিন্ন প্ৰান্তত আমি জনাই আছো এই মুহূৰ্তত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ খবৰ আৰু শিলচৰৰ খবৰ এই মুহূৰ্তত জনাইছো শিলচৰত কি ধৰণৰ অভাৱনীয় পৰিস্থিতিৰ সূচনা ঘটিছে সেয়া দৃশ্যৰ জৰিয়তে আপোনালোকে ধৰিব পাৰিছে দোকান উঠি গৈছে ঘৰ দুৱাৰ উঠি গৈছে চকুৰ সন্মুখত অন কেমেৰা উঠি গৈছে আৰু তাৰ মাজতে হাহাকাৰ বৰ্ণাঢ্যৰ আৰু এইসমূহ দৃশ্য এতিয়া মোবাইল কেমেৰাত বন্দী হৈছে সমান্তৰালভাৱে আমি ক'ব লাগিব কেঞ্চাৰ হস্পিটেলৰ পৰা এতিয়া ৰোগীক ৰিলিজ কৰাইছে আমি সেই দৃশ্যাংশও দেখুৱাইছোঁ আমি দৃশ্যসমূহ পৰিৱৰ্তন কৰিবলৈ যত্ন কৰিম